শেহতীয়াকৈ আমেরিকাত পোহরলে অহা এক বিশাল বিত্তীয় কেলেঙ্কারির সহ অসমৰ নাম সাঙুর খাইছে আর আমেরিকার সংঘটিত $100 মিলিয়ন অর্থাৎ প্রায় 830 কোটি টকিয়া যে কেলেঙ্কারি, সেই কেলেঙ্কারির সহ যোরহাটর একটা NGO নামও শেহতীয়াকৈ চর্চালয় আহিছে। আর কিয়নো আমেরিকার যে তদন্তকারী সংস্থা ফেডারেল ব্যুরো অফ ইনভেস্টিগেশন, তার জড়িয়ে যে অনুসন্ধান হয়েছিল, অনুসন্ধানত একটা কোম্পানির CEO আর এগারী অসমীয়া বিজ্ঞানীক অভিযুক্ত করা হয়েছে। আর নিউইয়র্কর যটর্নি অফিস আছে তার তরফরপরা যবৃতি প্রকাশ করা হয়েছে, তাতে কার্বন ক্রেডিটর নামত সংঘটিত এক বিয়াগুম কেলেঙ্কারিত সেই যে CQC নামৰ যিটো কোম্পানি, সেই কোম্পানিটোর যেগুলো CEO কেনিত নিউকম্বে আর অসমৰ এগৰাকী বিজ্ঞানী সেই কোম্পানিটোর সেই সময় সেই কোম্পানিটোর সঙ্গে জড়িত হয়ে আছিল ত্রিদীপ গোস্বামী, সেই দুগৰাকী ব্যক্তিক অভিযুক্ত করা হয়েছে। আর কার্বন ক্রেডিটর নামত বিভিন্ন সংস্থারপরা ধন লৈছিলে আর একাংশ NGOর জড়িয়ে যিসমূহ দেশত কার্বন নির্গমন রোধর বাবে বিভিন্ন আসনি লৈছিলে আর সেই আসনিবোৰ রূপায়ণ করার ক্ষেত্রতে এক বিশাল কেলেঙ্কারি সংঘটিত করার অভিযোগ উঠিছিলে। তার পাছত সেই অনুসন্ধান হয়েছিল, অনুসন্ধান করার পাছত অভিযুক্ত করা হয়েছে। আর সেই যে CQC নামৰ যিটো কোম্পানি আছিলে, সেই কোম্পানিটোরপরা যি ধোঁয়াবিহীন চৌকা, বহু ঠাইত ধোঁয়াবিহীন চৌকা বিতরণ করা হয়েছিল আর সেই ধোঁয়াবিহীন চৌকা যোরহাটত স্থিত একটা NGO সেবা, আর সেই সেবায়ও সেই CQC নামৰ যিটো সিকুয়েস্ট ক্যাপিটেল নামৰ যিটো কোম্পানি, তেওঁলোকৰপৰা কিছু ফান্ড লাভ কৰিছিলে। আর তার বিষয়ববীয়া আছে আমার সঙ্গে বিবেক বৰা ডাঙরিয়া আছে, অলপ কব নেকি আপনার নামও এটা চর্চালে আহিছে যে আমেরিকার যে কেলেঙ্কারি $100 মিলিয়ন অর্থাৎ প্রায় 830 কোটি টকিয়া কেলেঙ্কারি, এগারী অসমীয়া বিজ্ঞানী ত্রিদীপ গোস্বামী নাম সাঙুর খাইছে তাতে, আর যেগুলো CEO কেনেট নিউকম্বে তেওঁ নাম সাঙুর খাইছে, আর চর্চালে আহিছে যে সেই কোম্পানিটির আপনাদেরও ফান্ডিং পাইছিলে আর যে ধোঁয়াবিহীন চৌকা আপনাদের বিতরণ করেছিল। চক মানে কথাটো হল এনেকুৱা যে আমেরিকার যে সংস্থা FBI যে মানে তেখেতলোকৰ এটর্নি, মানে একজেক্টলি সোশ্যাল মিডিয়ার জড়িয়ে মানে সামাজিক মাধ্যমের জড়িয়ে মানে কালি নিউজটো প্রত্যক্ষ করেছো, মানে বিশেষ ব্যস্ততার কারণে বিভিন্ন কারণ ঘুরি ফুরা হয়, গতি কামর জড়িত হয়ে থাকার কারণে এনেকা নিউজব প্রত্যক্ষ করা না যায়। কালি নিউজটো প্রত্যক্ষ করে আর তাত মানে মানে মোক মানে এই নিউজটোর জড়িয়ে মানে ধর সাঙুরার চেষ্টা করেছে, কিন্তু মই এতিয়া ধর যে আপনাদের যোগাযোগ করেছে মই জানাব বিচাৰি যে যে নিউজের কথা কৈছে আর যেটা FBI যে প্রতিবেদন দিছে আর FBI যে মানে দোষী সাব্যস্ত করেছে দুজন ব্যক্তি কেনেথ নিউকম্বে আর আপনার ত্রিদীপ গোস্বামী নামটো উল্লেখ করেছে। চক এতিয়া কথাটো এনেকুৱা যে সেই আমেরিকা যে সংস্থা, আমার সংস্থাটো একজেক্টলি সেওয়া নামৰ যে সংস্থা, আমি আমার FCRA নাই, মানে যদি ফাইন কন্ট্রিবিউশন লোব কারণে আমার FCRA থাকিব লাগে, গতি আমার FCRA নথকা এটা সংস্থা, আমি বাহিরের কোম্পানির আমি ফান্ড ডাইরেক্টলি লোব নোৱাৰো, গতি আমি ইন্ডিয়ান কোম্পানিরপরাই ইয়ার ফান্ড লৈছো, গতি আমি এটা মানে 3 নম্বর ক্যাটেগরিত কাম করছো, ইয়ার মানে তৃতীয় শারীর আমি কাম করছো, গতি কথাটা এনেকুৱা যে আর যে ইয়াত উল্লেখ করেছে নিউজটোত যে সাউথ ইস্ট এশিয়া আর আফ্রিকা জাম্বিয়া আর মালাবি বলে মানে উল্লেখ করেছে তার জায়গাকিটার কথা, আর সাউথ ইস্ট এশিয়া কথাটা এনেকুৱা হয় যে আপনি নিশ্চয় জানে যে সাউথ ইস্ট এশিয়াটোত ইন্ডিয়া নপরে, সাউথ এশিয়াত ইন্ডিয়া পরে, গতি সাউথ ইস্ট এশিয়া আর সাউথ এশিয়ার মাজত দুটা বেলেগ ধরনের ওয়ার্ড, মানে ভাবো মিশাতে এই ভুলটো মানে মেসেজটো ধরে দিম। কথাটো হৈছে যে যে সিকুয়েস্ট ক্যাপিটেল নামৰ যিটো কোম্পানি আছে, ইতিমধ্যে তাতে FBI তরফৰ বিবৃতি প্রকাশ করা হয়েছে, যি US এটর্নি অফিস আছে নিউইয়র্কৰ তার তরফৰ ইতিমধ্যে যি বিবৃতি প্রকাশ করা হয়েছে, প্রেস রিলিজ দিয়া হয়েছে, তাত সেই কোম্পানিটির কথা উল্লেখ আছে তেওঁলোকে কেনে ধরনের ফ্রড করেছে। আর সেই সিকুয়েস্ট ক্যাপিটেলৰ আপনাদেরও ভারতীয় যিটো অর্গানাইজেশন, গতি আমি রাইজর কামর কারণে বা আমার এমপ্লয়মেন্ট জেনারেশনের কারণে আমি যথেষ্ট সংখ্যক কাম করে আছো, আর বিভিন্ন ধরনের সংস্থার বিভিন্ন ধরনের কোম্পানির আমি যোগাযোগ করে আমি সামাজিক কাম করে আছো, গতি সিকুয়েস্ট ক্যাপিটাল আমার আমি তখেলোকর যে প্রজেক্ট বা তখেলোকর যেখানে কর্মরাজি
আমি গম পাই তেখেতলোকক আমি এপ্রোচ কৰিছিলোঁ কামটো কৰিবৰ কাৰণে আৰু আমি তেখেতলোকে আমাক চাই চিতি কামখিনি কৰিবলৈ আমাক দিছিলে আৰু যিহেতু পাইলট প্ৰজেক্ট হিচাপে অসমত মানে তাৰ কাম আৰম্ভ কৰিছিলে আৰু পাইলট প্ৰজেক্ট হিচাপে যেতিয়া কামখিনি আৰম্ভ হ'ল তাৰপিছত এতিয়া ধৰক এবছৰ সময় হৈ গ'ল তাত আগতে প্ৰজেক্টখিনি বন্ধ হৈ গৈছে কাৰণ আমাৰ অসমৰ প্ৰেক্ষাপটত সেই প্ৰজেক্টটো ইমান বেছি খাপ নেখালে গতিকে আমাৰ ইয়াত প্ৰজেক্টখিনি বন্ধ কৰি দিয়া হ'ল আৰু প্ৰজেক্টখিনি বন্ধ হৈ গ'ল আৰু যিখিনি আমাৰ ফাণ্ড দিয়া আছিলে গতিকে সেই ফাণ্ডখিনি আমাৰ অলৰেডি প্ৰপাৰ অডিটিং মাধ্যমৰ জৰিয়তে এইখিনি অডিট চডিট কৰা গৈছে আৰু তাৰ এটা সম্পূৰ্ণ মানে মেকানিজিম থাকে মেকানিজিমৰ মাধ্যমে কৰা গৈছে গতিকে সেইকাৰণে ৰিপৰ্ট যিটো আপোনালোকৰ এফ বি আই যিটো ৰিপৰ্ট আছে এফ বি আই ৰিপৰ্টতো আমাৰ নাম ক'তো উল্লেখ নাই গতিকে মিছাতে এটা বাতৰি পৰিৱেশন কৰিব আৰু এটা কথা জানিব বিচাৰিছোঁ যে যি ছিকুৱেষ্ট কেপিটেলৰ তৰফৰ পৰা ভাৰতৰ যি তেওঁলোকৰ অধীনত সংস্থা আছে তাৰ পৰা আপোনালোকে কিমান টকা মানে ফাণ্ডিং লাভ কৰিছিলে ন চাওক এতিয়া সেই যিটো ফাণ্ডিঙৰ কথা আছে সেই ফাণ্ডিংটো একজেক্টলি আমি মানে অফিচিয়েলি চাব লাগিব কাৰণ মই মানে যোগাযোগ মাধ্যম মানে এই বস্তুটো চাই পেলাই মই আহিছোঁ গতিকে মই ইমানখিনি ষ্টাডি কৰা নাই গতিকে এবছৰ আগতে প্ৰজেক্টটো বন্ধ হৈ গৈছে গতিকে মই চাই পেলাই সেইটো যদি ভৱিষ্যতে কিবা ক'ব লগা থাকে মই ডেফিনেটলি এইটো ক'ম আৰু মই ভাবোঁ সেইখিনিৰ কাৰণে যিটো আমাৰ নিয়ম নীতি থাকে সেই নিয়ম নীতিৰ মাধ্যমে আমি সেই যি হিচাপ নিকাচৰ যি মাধ্যম সেইবোৰ আমি কৰোঁ গতিকে মই ভাবোঁ যে মানে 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 সেই প্ৰজেক্টৰ যি ফাণ্ডিং আছিলে তেওঁলোকে আপোনালোকৰ সেই ধোঁৱাবিহীন চৌকাৰ কাৰণে আমাক দিছিলে কিন্তু আমি কিমানমান মানুহ বিতৰণ কৰিলে আমি পাইলট প্ৰজেক্ট হিচাপে আমি মানে প্ৰথম অৱস্থাত এই ধৰক মোটামুটি মানে এইটো সংখ্যাটো মই পাহৰিছোঁ কিন্তু ধৰি লওক আপোনাৰ 20,000 হাউচ হ'লত আমি প্ৰথম অৱস্থাত আমি কাম কৰিছোঁ মানে অসমত হয় মানে কিমান দাম হ'ব পাৰে এটা চৌকাৰ চাওক সেইবোৰ বস্তু আমাৰ অসমৰ নহয় আৰু এইটো ইণ্ডিয়াৰ বাহিৰৰ বস্তু তেখেতলোকে বিদেশৰ পৰা আমালৈ পঠাইছে আমি বস্তুটো ৰিচিভ কৰিছোঁ আমাৰ ইয়ালৈ গাড়ী পঠাই দিছে আমি ৰিচিভ কৰিছোঁ আৰু আমি বিনামূলীয়াকৈ মানুহক ডিষ্ট্ৰিবিউট কৰিছোঁ গতিকে তাৰ পৰা কোনো পইচাও তেখেতলোকৰ পৰা মানুহৰ পৰা আমি বেনিফিচিয়াৰী পৰা লোৱা হোৱা নাই আমি তেখেতলোকক মানুহক গৈ ডিষ্ট্ৰিবিউট কৰি দিয়া গতিকে ৰাইজৰ মানে সুবিধাৰ কাৰণে আৰু ৰাইজৰ সুবিধাৰ কাৰণে আমি বস্তুখিনি ৰাইজক ডিষ্ট্ৰিবিউট কৰিছোঁ গতিকে তাৰ পৰা কোনো ধৰণৰ অৰ্থ আমি ইনকম কৰা নাই গতিকে এনেই ধৰক এতিয়া মানুহখিনিক যিটো সুবিধা দিব লাগে আমি সুবিধা দিবৰ কাৰণে চেষ্টা কৰিছোঁ এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ কাৰণে চেষ্টা কৰি আছোঁ গতিকে আমাৰ এইটো চেষ্টা গতিকে আমাৰ আৰু বিশেষভাৱে মানুহে কিছুমানে প্ৰচাৰো কৰা দেখা যায় যে এন জি অ'ৰ নামত মোক সাঙুৰ খায় যে এন জি অ'ৰ পৰা আমি ইনকম কৰোঁ কিবা মোৰ এই ব্যক্তিগতভাৱে মোৰ নিজৰ এটা কোম্পানী আছে গতিকে মই যি ইনকম কৰোঁ মোৰ কোম্পানীৰ পৰা কৰোঁ আৰু এন জি অ'টো মই 2012 চনতে এষ্টাব্লিছ কৰোঁ আৰু 12 বছৰে মই কাম কৰি আছোঁ 12 বছৰে কাম কৰাৰ পাছত আজি এই ষ্টেজটো আমি পাইছোঁ গতিকে মই ভাবোঁ এই দীঘলীয়া সময় ধৰি নিজৰ কষ্টৰ ত্যাগৰ বলত আৰু মই এটা দুখীয়া পৰিয়ালত জন্ম হোৱা ল'ৰা গতিকে ঘৰৰ পৰা মই খোজকাঢ়ি আহি আলিমূৰলৈকে তাৰ পৰা মই যোৰহাট টাউন আহি পেলাই মই নিজে কষ্টৰ বিনিময়ত কাম কৰিছোঁ গতিকে মই ভাবোঁ দুখীয়া হৈ জন্ম হৈ ধনী হ'বৰ কাৰণে চেষ্টা কৰাটো মই ভাবোঁ মোৰ ভুল নহয় আৰু মই সেইটো কৰিব চেষ্টা কৰিছোঁ আৰু মই ভাবোঁ বহুত ল'ৰা ছোৱালী আছে যোনে নিজকে দুখীয়া বুলি মনতে ভাবে আৰু ডিপ্ৰেশ্যনত থাকে আৰু বেলেগ কিবা কৰা চিন্তা নকৰে মই এইটো কৰিব চেষ্টা কৰিছোঁ আৰু মই ভাবোঁ কৰিব চেষ্টা কৰাটো ভুল হ'ব নোৱাৰে এইখিনি আৰু এটা কথা ক'লোঁ যে ছিকুৱেষ্ট কেপিটেলৰ তৰফৰ পৰা যি কাৰ্বন ক্ৰেডিটৰ যি প্ৰকল্প ভাৰতত ৰূপায়ণ কৰা হৈছিলে তাত আপুনি কৈছে যে আপোনালোকৰ এইটো পাইলট প্ৰজেক্ট আছিলে ভাৰতৰ কোন কোন ঠাইত লোৱা হৈছিলে চাওক আমি মানে ইমান ডিটেইলছত নাজানো কাৰণ ছিকুৱেষ্ট কেপিটেল ইমান ডাঙৰ এটা কোম্পানী এটা আমেৰিকাৰ কোম্পানী আৰু আমেৰিকা মই জীৱনতো যোৱা নাই গতিকে মই সেই কোম্পানীতে ক'ত কেনেকৈ কি কাম কৰিছে মোৰ বিষয় নহয় কাৰণ সেই কোম্পানীটোত মই কৰ্মতো নাছিলোঁ মই আমি এটা কাম অসমত আপোনালোককে দিছিলে বেলেগক দিছিলে অসমত চাওক অসমৰ প্ৰেক্ষাপটত অসমত আমাৰ কথাখিনি আমি জানো বাকী কথাখিনি আমাৰ ইমান নলেজত নাই কাৰণ আমি আমাৰ নিজৰ কথাখিনি এইটো কাৰণে জানো যে আমি কাম কৰিছিলোঁ সেইটো সময়ত আৰু আমি অফিচিয়েল যিবোৰ মানুহ তাহাঁতৰ লগত যোগাযোগত থাকি আমি কামখিনি কৰিছোঁ আৰু সেই কামৰ মাধ্যমেৰে আমি নিজৰ কামখিনি কৰি পেলাই তেখেতলোকক যিখিনি আমাৰ নিয়ম নীতিৰ মাজেৰে তেখেতলোকে জনাবলৈ দিছিলে আমি সেইখিনি তেওঁলোকক ইনফৰ্ম কৰি দিছিলোঁ আমাৰ কাম এইখিনি শেষ আৰু বাকী যিগৰাকী বিজ্ঞানী অসমীয়া বিজ্ঞানী ত্ৰিদীপ গোস্বামী ডাঙৰীয়াৰ নাম আহিছে সাঙুৰ খাইছে তেওঁকো সেই অভিযুক্তৰ তালিকাত তেখেতৰ নামটো আমি দেখা পাইছোঁ বিজিট বিবৃতি US এটৰ্নি অফিচৰ পৰা জাৰি কৰা হৈছে তেখেতৰো আপোনাৰ এন জি অ'ৰ সম্পৰ্ক আছিলে নাই নাই তেখেততো আমেৰিকাত থকা এটা সংস্থাৰ লগত জড়িত যিটো ছিকুৱেষ্ট কেপিটেল বুলি কয় আৰু বিশেষভাৱে তেখেতক মই 2014 চনত লগ পোৱা গুৱাহাটীত তেখেতো মানে সামাজিক এই যিটো আমাৰ কাৰ্বন ছেক্টৰতে কাম কৰি থকা মানুহ গতিকে আমিও কামৰ সন্ধানত থকা মানুহ কাম বিচাৰি ফুৰা মানুহ কাৰণে আমি কাম কৰি ভাল পাওঁ গতিকে সেই সূত্ৰে মানে আমি তেখেতৰ লগত যোগাযোগ কৰিছিলোঁ লগ পাই পেলাই আৰু চা চিনাকি হৈছিলোঁ তাৰ মাধ্যমে যোগাযোগ হৈ পেলাই আমি তেখেতলোকক আমাৰ কাম কৰিবলৈ যে ইচ্ছা আছে আমি প্ৰকাশ কৰিছিলোঁ আৰু তেখেতলৈ প্ৰপাৰ প্ৰচেছত আমাৰ কামখিনি কৰিবৰ কাৰণে আমাক অফিচিয়েলি যেনেকৈ এপ্লাই কৰিব লাগে আমি সেই প্ৰচেছত আমি এপ্লাই কৰিছোঁ আৰু আমাক যিখিনি কাম দিছে তাৰ এগেইনষ্টত আমাক এগ্ৰিমেণ্ট কৰা গৈছে আৰু এটা প্ৰপাৰ এগ্ৰিমেণ্টৰ বেচিছত আমি কাম কৰিছোঁ
ইউএছএলৰ সৈতে যিটো যোগসূত্ৰ বা তাৰ পৰা ফাণ্ডিং অহা যিটো যোগসূত্ৰ, সেইটো আপোনাৰ ত্ৰিদীপ গোস্বামী জড়িত হৈছিলে? নহয়, ত্ৰিদীপ গোস্বামী তেখেতক লগ পাইছোঁ তাৰ আগতো ছিকুৱেন্স কেপিটেলৰ কথা আমি জানো, কিন্তু ত্ৰিদীপ গোস্বামী ধৰক আমি এজন মানুহ যেতিয়া ধৰক কোম্পানী এটাত চাকৰি কৰে, আমি যদি কিবা কাৰণে তেখেত অসমৰ হয়, তো গতিকে আমাৰ এটা আমাৰ কমিউনিকেশ্যন ছাইডৰ পৰা যিহেতু আমি নৰ্থ ইষ্টৰ মানুহ, আমি অসমীয়াত কথা পাতি অলপ আমাৰ কাৰণে বেছি কমফৰ্টেবল হয়, গতিকে আমি সেইকাৰণে তেখেতৰ লগত আমাৰ কথা পতাবলৈ সুবিধা হ'ল। তেখেতে মানে কামখিনি কৰিবৰ কাৰণে আমাক অলপ সুবিধা কৰিলে, মই থেংকফুল টু ত্ৰিদীপ কুমাৰ গোস্বামী, কাৰণ তেখেতে অসমীয়া ল'ৰাবোৰৰ কাৰণে অকণমান চিন্তা কৰিলে, মই সেইটো মানে ধৰা নাই। আৰু তেখেতৰ বিষয়ে যিটো গোচৰ আছে, সেইটো গোচৰ তেখেতৰ নাম এলিগেশ্যন আছে, এইটো তেখেতলোকৰ বিষয়বস্তু, আৰু তেখেতলোকে এইটো নিজে চিন্তা চৰ্চা কৰি বা আমেৰিকাত যি তদন্ত সংস্থা আছে তেখেতলোকে নিৰ্ণয় কৰিব কি হ'ব কি নহ'ব, কাৰণ সেই বিষয়টোত মই নাজানো। আৰু কাৰ্বন ক্ৰেডিটৰ লগত জড়িত এইটো কাৰণে বস্তুটো নহয় যে আমি জাষ্ট ইমপ্লিমেণ্ট, আমি জাষ্ট মানে গাঁৱত আমাক বস্তুখিনি দিছে, আমি কিনাও নাই, আমি বস্তুখিনি আমাক দিছে, আমি ডিষ্ট্ৰিবিউট কৰিছোঁ, আমাক গৈ পেলাই গাঁৱত আমি দিয়া মানুহ আমি দি দিছোঁ, গতিকে তাত কি কেলকুলেশ্যন আছে, চাইণ্টিফিক থট আছে, সেইবোৰ আমাৰ বিষয়বস্তু নহয়, আমি সেইটো নাজানো, আৰু আমি সেইটো বিচাৰিবলৈ জানিবলৈ শিকাও নাই, আৰু আমি জানিব চেষ্টাও কৰা নাই। আমাৰ যিটো বিষয়বস্তু আমি সেইটোৱে জানো, আৰু প্ৰপাৰ এটা এগ্ৰিমেণ্ট মাধ্যমেৰে আমাক যিখিনি কাম কৰিবলৈ দিছে প্ৰপাৰ ডকুমেণ্টেশ্যন মাধ্যমেৰে আমি কাম কৰিছোঁ, তাত কোনো ধৰণৰ আমি কৰিছিলোঁ আপোনালোকে কামটো চাওক। এতিয়া আমাৰ এতিয়া 2023 চন মানত মোটামুটি 23 চনৰ মানে মোটামুটি মই ডেটটো পাহৰিছোঁ, মানে এতিয়া ধৰক এবছৰ হৈ গৈছে, মোটামুটি কামটো শেষ হোৱা এবছৰ হৈ গৈছে, গতিকে এবছৰ শেষ হ'ল। এতিয়া তেখেতলোকৰ লগত আমাৰ এবছৰ মানে শেষ হোৱাৰ পিছত আৰু তেখেতলোকৰ কাম নতুন আমাৰ অহা নাই, গতিকে মই ট্ৰাই কৰি আছোঁ, যদি আমি পাওঁ ডেফিনেটলি আমি অসমৰ কাৰণে কিবা এটা কৰাৰ চেষ্টা কৰিম, কিন্তু মানে তেনেকুৱা ধৰণৰ এতিয়া কামৰ সন্ধানতে আছোঁ, গতিকে এবছৰ আগতে সেইটো কাম সমাপ্ত হৈছে। হয়, আৰু শেহতীয়াকৈ শেষত এটা প্ৰশ্ন সোধোঁ যে আপোনাক লৈ আৰু এটা কথা চৰ্চালৈ আহিছে, চৰ্চা হৈ আছে যে দেৰগাঁও সমষ্টিৰ পৰা আপুনি আগন্তুক সময়ছোৱাত আগন্তুক যি বিধানসভা নিৰ্বাচন আছে তাত কিবা চিন্তা চৰ্চা কৰিছে নেকি? চাওক মই কথা চৰ্চালৈ আহিছে, চাওক তাৰমানে এইটো কাৰোবাৰ উদ্দেশ্য প্ৰণীত কথা এটা, কেলে এইটো কথা, কাৰণ মই সামাজিকভাৱে জীয়াই থকা মানুহ আৰু সামাজ জীৱনৰ লগত কাম কৰি থকা মানুহ। কোনোবাই কয় যে মই দুখীয়া পটককৈ ধনী হ'লোঁ, এইটো এটা নকওঁ। কোনোবাই কয় মই মানে পলিটিক্স কৰিছোঁ, কালি সামাজিক মাধ্যমতে দেখিছোঁ মই কংগ্ৰেছ কৰা বুলি বহুতে মানে উল্লেখ কৰি পেলাই কৈছে, গতিকে মই ভাবোঁ যে মই বিচাৰোঁ যে যিসকল ব্যক্তি বা তেনেকুৱা অপপ্ৰচাৰ লিপ্ত হৈছে, মই ভাবোঁ তেখেতলোকে অলপ বিচাৰ কৰাটো ভাল, কাৰণ মোৰ কোনো ধৰণৰ পলিটিকেল পাৰ্টি এফিলিয়েশ্যন মই এফিলিয়েটেড মানুহ মই নহয়, আৰু এতিয়ালৈকে কোনো এটা পলিটিকেল পাৰ্টি এফিলিয়েটেড মই মানে কাম কৰা নাই, আৰু সমাজ জীৱনৰ লগত জড়িত কাম কৰি ভাল পাওঁ কাৰণে কাম কৰি গৈছোঁ, আৰু মই ভাবোঁ যে মোৰ যিখিনি কাম ৰাইজক সেৱা কৰিবৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ, গতিকে মই এইটো আগবাঢ়ি যাম, ভৱিষ্যত সময়তো সেইখিনি মই কৰি যাবলৈ চেষ্টা কৰিম। আৰু মই ভাবোঁ পলিটিকেল কথাটোত মই কমেণ্ট এইটো কাৰণে নকৰোঁ, কাৰণ মই পলিটিকেল মানুহেই নহয়, গতিকে পলিটিকেল মানুহ নোহোৱাকৈ পলিটিকেল কমেণ্ট এটা কৰাটো মই ভাবোঁ যুক্তিসংগত নহয়, আৰু মই পলিটিকেল এফিলিয়েটেড মানুহ নহ'লেও মই পলিটিকেল কথাটো কেনেকৈ বক্তা দিম, আৰু মই তেনেকুৱা ধৰণৰ চিন্তা চৰ্চা এতিয়ালৈকে কৰা নাই, আৰু যদি ভৱিষ্যতে কিবা কৰোঁ সেইখিনিতে আপোনালোকক মই জনাম। শেষত এটা কথাই আমি সুধিম যে বহু সময়ত এটা কথা চৰ্চা হয় যে ভাৰতবৰ্ষত যিসমূহ এন জি অ' থাকে সেই এন জি অ'সমূহতো বহুখিনি কেলেংকাৰী সংঘটিত হোৱাৰ কথা চৰ্চালৈ আহি থাকে, যে যিবোৰ ফাণ্ডিং আহে ফাণ্ডিঙৰ প্ৰপাৰ ব্যৱহাৰ নহয়, সঠিক ব্যৱহাৰ নহয়, আৰু তাৰ পৰা কেলেংকাৰী হোৱাৰ কথাও পোহৰলৈ আহে বা তেনেধৰণৰ চৰ্চালৈ আহে। তো আপোনালোকৰ যিটো এন জি অ' আছে সেই এন জি অ'টো এতিয়া আমেৰিকাৰ সেই কোম্পানীটো কেলেংকাৰীৰ সৈতে তেনেধৰণে নামটো সাঙু খাইছে বা তেনেধৰণৰ তেওঁলোকৰ ফাণ্ডিং আপোনালোকে অহা লৈ পেলাই তেনেধৰণে আপোনালোকৰো চৰ্চালৈ আহিছে, যদি আপোনালোকৰ ওপৰত তেনেকৈ অডিট বা তেনেকৈ যদি এনকোৱাৰী শুনিছে আপোনালোকে আদৰণি জনাব বা ডেফিনেটলি চাওক তাৰমানে আমি প্ৰপাৰ প্ৰতি বছৰে আমাৰ যিটো গভৰ্ণমেণ্টৰ নিয়ম নীতি থাকে সেইবোৰ মাজতে আমি কাম কৰোঁ, কাৰণ আমি যদি প্ৰপাৰ অডিট নকৰোঁ বা প্ৰপাৰ আমি ডকুমেণ্টেশ্যন মাধ্যমত নাযাওঁ তেতিয়াহ'লে কাইলৈ পৰহিলৈ ডেফিনেটলি আমাৰ মানে আমাৰ যি সংশ্লিষ্ট বিষয়ববী আছে বা আমাৰ যিটো অফিচ আছে সেইবোৰে ডেফিনেটলি আমাক সেইটো বিষয়ত সোধা পোছা কৰিবই, আৰু মই ৱেলকাম মানে সকলোকে ৱেলকাম জনাইছোঁ, কাৰণ আমি নিস্বাৰ্থভাৱে কাম কৰা মানুহ, আমাৰ এইবোৰ মানে সমাজ জীৱনত আমি কাম কৰি ভাল পোৱা মানুহ, আৰু অৰ্গেনাইজেশ্যন হিচাপে কাম কৰিছোঁ, আৰু মই অৰ্গেনাইজেশ্যনৰ পৰা অফিচিয়েলি কোনো ধৰণৰ টকা পইচা লেনদেন মোৰ পাৰ্চনেল একাউণ্টৰ লগত বা মোৰ ব্যক্তিগত লগত হোৱাৰ কোনো নজিৰ নাই, গতিকে মই ভাবোঁ যে কোনোবাই এই বস্তুবোৰক লৈ অপপ্ৰচাৰ কৰিছে, মিছাতে মোৰ নামটো সামাজিকভাৱে সেৱা প্ৰতিপন্ন কৰিবৰ কাৰণে চেষ্টা কৰিছে। মই ভাবোঁ যে সেইসকলে অকণমান চিন্তা চৰ্চা কৰা ভাল, যে সমাজ জীৱনত মোৰ নিচিনা ব্যক্তি এটা দুখীয়া ঘৰৰ পৰা ডাঙৰ হৈ পেলাই আজি ষ্টেজ পাইছে, গতিকে ভৱিষ্যত সময়তো মই ভাবোঁ তেনেকুৱা ধৰণৰ মানুহবোৰক অলপ ডিমটিভেট কৰি দিয়া যাব, গতিকে মই ভাবোঁ যে এই সমাজৰ সকলো মানুহৰ ডিগনিটি আৰু জীয়াই থকা অধিকাৰ সন্মান আৰু মানে মানুহৰ যিবোৰ সপোন পূৰণ কৰা অধিকাৰ থাকে, মই সেই সপোনৰ পিছত কম খেদি ঘূৰি ফুৰা মানুহ, গতিকে মই ভৱিষ্যতেও এই সপোনৰ পিছত ঘূৰি ফুৰিবলৈ মই আশা কৰোঁ। ধন্যবাদ জনাইছোঁ, আৰু ইতিমধ্যে
যোৰহাটৰ যিটো এন জি অ' সেৱা নামৰ যিটো এন জি অ'ৰ নাম চৰ্চালৈ আহিছে, কিয়নো ছিকুৱেন্স কেপিটেল যিটো কোম্পানী ইতিমধ্যে আমেৰিকাত অভিযুক্ত হৈছে প্ৰায় 830 কোটিতকৈ অধিক টকাৰ কেলেংকাৰী, তাৰ সৈতে সেই কোম্পানীটোৰ চি অ' নিউ কম্বে নামৰ যিগৰাকী চি অ' আৰু এগৰাকী অসমীয়া বিজ্ঞানী ত্ৰিদীপ গোস্বামী নামটো সাঙুৰ খাইছে অভিযুক্তৰ তালিকাত, তেওঁলোকৰ নামটো আছে ইতিমধ্যে ইউ এছ এটৰ্নিৰ তৰফৰ পৰা, নিউয়ৰ্কৰ ইউ এছ এটৰ্নি অফিচৰ পৰা, কাৰ্যালয়ৰ পৰা বিবৃতি জাৰি কৰা হৈছে। আৰু তেওঁলোকে যিসমূহ প্ৰজেক্ট কাৰ্বন ক্ৰেডিটৰ এনেধৰণৰ যিসমূহ প্ৰকল্প ৰূপায়ণ কৰিছিলে, বিভিন্ন সংস্থাৰ পৰা তেওঁলোকে ধন লৈছিলে তাৰ বাবে, আৰু সেই ধনসমূহ এনেধৰণে এন জি অ'সমূহৰ দ্বাৰা বিভিন্ন ঠাইত ৰূপায়ণ কৰিছিলে। আৰু যিহেতু ছিকুৱেন্স কেপিটেলৰ পৰা যোৰহাটৰ সেৱা নামৰ এন জি অ'টোৱেও ধোঁৱাবিহীন চৌকা বিতৰণৰ বাবে তেওঁলোকে ফাণ্ডিং লাভ কৰিছিলে, তাৰ বাবে তেওঁলোকৰ নামটো চৰ্চালৈ আহিছে। আৰু এই ক্ষেত্ৰত তেওঁলোকে নিজৰ স্থিতি স্পষ্ট কৰিছে যে এই কেলেংকাৰীৰ সৈতে তেওঁলোক জড়িত নাই, আৰু যিহেতু এটা এন জি অ'ৰ নাম চৰ্চালৈ আহিছে, এই ক্ষেত্ৰত যদি চৰকাৰৰ সংশ্লিষ্ট বিভাগে যদিহে তদন্ত কৰে, তদন্ত কৰাৰ অন্তত যদিহে তেওঁলোকে কিবা পায় বা তদন্তৰ পাছতহে এই সকলোখিনি কথা স্পষ্ট হ'ব বা পোহৰলৈ আহিব। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ18 এপ।